Hello everyone. আকৌ এটি নতুন ভিডিওলৈ মই আপোনালোক সকলোকে স্বাগতম জানাইছো আৰু মই বৰ্তমান আহিছো আজি সানডে যেহেতু ভাবিলো আমি ফেমিলিৰ লগত দিচাংলৈ আহিছো দিচাং ৰিজৰ্ট আৰু ভাবিলো অকমান ফুৰিবলৈ মানে যাও কত যাও এনেকে বুলি দিচাংতে আহিলো আৰু দিচাংত আগতে হাও নাই এই কাৰণে তো আহিবলৈ ম মানে ইচ্ছা গৈ আছিল এই কাৰণে ভাবিলো আজি বতৰটো ধুনিয়া ভাবিলো তাহুতেকেটা যাও ফেমিলি ফুৰিব আৰু আমি অলৰেডি হোমা আহিলো গাড়ী আগতে পার্ক কৰি পলাই আৰু দিচাংত হোমাই এইখিনিটো আপোনালোকে দেখিছেই আহিছে অলপমান ময়ো দেখুৱাই দিলোঁ আৰু লগতে আনটো ফালে ইয়াৰ সুইমিং পুলটো আছে ভাবিছোঁ এবাৰ যদি ডাঙৰ মাইনা ইচ্ছা কৰে তাকে নামিব মানে সুইমিং কৰিব দিম আৰু বাকী আমি অলপমান ৰিজৰ্টখন ফুৰোঁ এতিয়া আহিলোঁ যিহেতু আৰু বাকী লাঞ্চ টাঞ্চ ক'ত কৰোঁ এইবিলাক দেখুৱাই থাকিম দেৰিকৈ আৰু বেলেগতো ক'ৰবাত ক'ৰবাত যাম ভাবিছোঁ চাওঁ ওচৰে পাঁজৰে থকা আৰু এতিয়া আৰু সেয়াই আৰু বাকী এতিয়া মানুহো আজি বহুত আহিছে বতৰটোও ভাল তো সেয়া আৰু আপোনালোকক দেখুৱাম বাৰু অলপমান ভালকৈ চাই থাকিব আৰু এতিয়া আমি সোমাই আহিছোঁ যদিও অকণমান ভিডিঅ' কৰি আপোনালোকক দেখুৱালোঁ সোমাই পেলাই এনেকুৱাকৈ ধুনীয়াকৈ আৰু গৈয়ে ৰাইট ছাইডে মানে আছে চুইমিং পুলটো তো এতিয়া আমি সেইফালে যাম আৰু অকণমান ধুনীয়া আৰু ইয়াৰ পৰিৱেশটোতো আগতে আপোনালোকে আহিছে যদি দেখিছে খুব ধুনীয়া দিচাং ৰিজৰ্টৰ যিখিনি মানে পৰিৱেশ আৰু গোটেইখিনি ভাল লগা আৰু এতিয়া ইহঁতে পূৰা খেলিব পায় একদম মুখকেইখন চাওকচোন ধুনীয়াকৈ চাই আছে পূৰা খেলিব পাইছে যে আৰু এই সৰুজনীক চাওক ইমান মৰম লগাকৈ চাই আছে আৰু মোৰ সৰু মাইনা অকণমান গাড়ীতে টোপনি গ'ল কাৰণে তাই এতিয়া মুডটো অফ অলপ পিছত ভালকৈ খেলিব বাৰু আমি জামি গৈছোঁ দেখিছেনে বতৰটো যদি ৰ'দ নাই ইমান বেছি গৰম আৰু লগতে ইহঁতে ফুৰি আছে মা মই বহি লৈছোঁ গৰমতে থাকিব নোৱাৰি আৰু ইহঁতে একদম বহুত এনজয় কৰিছে দেই মানে ফুৰিব ঠাইবিলাক ধুনীয়া যে একদম ফুৰি আছে ধুনীয়াকৈ আৰু ঘামি জামি অৱস্থা নাই দেখিছেনে আৰু অৱস্থা নোহোৱা হৈ গৈছে গৰমতে এতিয়া অকণমান ফটো ল'লোঁ ভিডিঅ' কিবাকিবি কৰি ল'লোঁ আৰু আহিলেতো জানে এইবিলাক থাকেই চবতে আৰু এতিয়া মাইনাই অকণমান চুইমিঙত মই দিম বুলি ভাবিছোঁ প্ৰচুইমিং কৰিবৰ কাৰণে গতিকে তাইক দি দিওঁ দি পেলাই আৰু অকণমান দেৰি থাকিম ইয়াতে আৰু এতিয়া সেনেকৈ আমি ৰাইট ছাইডেৰে সোমাই আহিলোঁ আৰু আহিয়ে বাহিৰত চু চেণ্ডেলবিলাক থ'ব লাগিব কাৰণ ভিতৰলৈ নিব নিদিয়ে এলাও নাই আৰু ইয়াতে চেণ্ডেলবিলাক খুলি থৈ গোটেইকেইজনী ভিতৰলৈ সোমাই গৈছোঁ আৰু লাহে লাহে আৰু মাইনাই লগতে কষ্টিউমটো লৈয়ে আহিছে চুইমিং কৰিবৰ কাৰণে আৰু লগতে ইয়াতে স্পা ৰুমো আছে আৰু ইয়াতে আমি সুধি লৈছোঁ কেনেকুৱা কি হয় মানে ফিজবিলাক চুইমিং মানে কৰিলে বা চুইমিং কষ্টিউমো থাকে তেওঁলোকৰ লগত গতিকে আমি বাৰু আনিছোঁ নালাগে গতিকে এতিয়া চাওক চুইমিংটো বহুত ধুনীয়া মানুহো কম আছে তাইক এতিয়া চুইমিঙত নমাই দিলোঁ সেইটো বেবীটোত দি দিছোঁ সেইটোত অকণমান ভয় কৰিলোঁ সেইটোত পানীও বহুত আছে সেইকাৰণে সেইটোত নমাই দি দিছোঁ সেইফালে চোৱা বহুত দিনৰ পৰা ইচ্ছা কৰি আছিলে ইয়াতে আহিলে তাই চুইমিঙত নামিব কাৰণে চুইমিং পুলটোত তো মই ওচৰতে বহি লৈছোঁ চিটবিলাক আছে যিহেতু থ্ৰী হাণ্ড্ৰেডকৈ লয় পাৰ পাৰ্চন ডাঙৰৰ সিহঁতৰ মানে বয়সলৈকে 500-300 লৈছে দুবছৰ বাচ্চা বা 3 বছৰমান চাগে 200 লয় মানে 300 লৈছে তাই আৰু ডাঙৰৰো 300 হয় আৰু শেষত গৈ ইহঁত দুজনীকো নমাই দিব লগা হ'ল বহুত বেছি মানে আমাৰ কাৰণে উৎপাত কৰি আছিলে তো তাৰ কাৰণে নমাই দিলে আৰু দুয়োটাই একচুৱেলি ফূৰ্তিও পাইছে বাৰু বহুত আপোনালোকে ভাবিছে চাগে যে দিচাং ৰিজৰ্টৰ পৰা ডাইৰেক্টলি এইবোৰ কি দেখুৱাইছোঁ একচুৱেলি আমি এদিনাখন তাৰ পৰা ডাইৰেক্টলি দীঘলী পুখুৰী পাৰলৈ আহিলোঁ আৰু তাত ধুনীয়া এটা মানে ইণ্ডিপেণ্ডেন্স ডে'ৰ কাৰণে প্ৰগ্ৰাম হৈ আছিলে সেইখিনিও দেখিবলৈ পাৰোঁ আৰু লগতে বহুত ট্ৰেণ্ডিঙত থকা স্পাইৰেল পটেটো বৰ্তমান বহুত বেছি ভাইৰেল হৈ আছে আপোনালোকে গমেই পাইছে তাৰো মানে একেলগে মাহঁতৰ লগত সোৱাদ ল'লোঁ একচুৱেলি মই মোৰ ঘৰৰ পৰা গৈছিলোঁ আগতে খাবলৈ কিন্তু তেতিয়া ভিডিঅ' কৰা হোৱা নাছিলে আৰু কৰিছিলোঁ যদিও আপলোড কৰিব পৰা নাছিলোঁ তো সেইকাৰণে তাত আহিলোঁ আহিয়ে এয়া লৈছোঁ গোটেইকেইটাৰ কাৰণে পূৰা লৈ লৈছোঁ কমেও আমি 1 ঘণ্টামান ৱেইট কৰিলোঁ
ইমান মানুহৰ ভিৰ। তাৰপিছতে চাহ একাপ একাপ খালোঁ ইয়াতে, খুব টেষ্টি হয় আৰু চাহকাপ মানে আট দ্য 777 চাগে এইখনৰ। আৰু এই চাহকাপো খালোঁ, খাই পেলাই আৰু প্ৰগ্ৰামটোও মানে অকণমান চালোঁ, তাৰপৰা খুব বেছি ভাল লাগিলে আৰু। গতিকে আজিৰ দিনটো এনেকৈয়ে ফূৰ্তিৰে পাৰ কৰিলোঁ ফেমিলিৰ লগত। আজিলৈ বাই বাই।